হাই ফ্রেন্ডস, মই ৰখমিনা চেনেলে আপোনাক স্বাগতম জানাইছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকৰ মাজত এটা ভাল ভিডিঅ' লৈ আহিছোঁ। তো ফ্ৰেণ্ডছ, যিসকল ষ্টুডেণ্টে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যিটো পৰীক্ষা হৈ গ'ল, সেইখন পৰীক্ষাৰ কুৱেশ্যনত কি কি আনচাৰ কৰিছে সেইটো মই সবিশেষ আপোনালোকক দেখুৱাই দি আছোঁ। আৰু প্ৰশ্নৰ আনচাৰকেইটা আপোনালোকৰ শুদ্ধ হৈছে নে ভুল হৈছে মই দেখুৱাই দি আছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকে অতি মনোযোগেৰে ভিডিঅ'খন চাই থাকিব। তো ফ্ৰেণ্ডছ, আৰু এটা কথা, মই ইয়াৰ আগত আৰু দুটা পাৰ্ট ওৱান পাৰ্ট টু দুটা ভিডিঅ' বনাই আপলোড কৰিছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰে মোৰ এইখন চেনেলত পাৰ্ট ওৱান পাৰ্ট টু ভিডিঅ' বনোৱা আছে। তো ফ্ৰেণ্ডছ, আপোনালোকে গৈ চাব। ফ্ৰেণ্ডছ, আপোনালোকে যদি এনচাৰত কিবা খেলি মেলি কৰিছে সেইটো শুদ্ধ এনচাৰটো কি হ'ব আপুনি অতি মনোযোগেৰে চাই থাকক। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব। কাৰণ যেতিয়া মই ভাল এটা ইনফৰ্মেশ্যন আপলোড কৰিম তাৰ আগতে আপোনাৰ তাতে নটিফিকেশ্যন যাব। তো ফ্ৰেণ্ডছ, বেছি দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, প্ৰথম কুৱেশ্যনত আহিছিল হেডকোৱাৰ্টাৰ অফ ইউ এন হিউমেন ৰাইটছ কাউন্সিল। ইয়াতে এনচাৰটো হৈছে জেনেভা, ছুইজাৰলেণ্ড। কুৱেশ্যন নম্বৰ টু, উইচ কাউণ্ট্ৰি গিভছ নোবেল প্ৰাইজ? এনচাৰটো হৈছে সুইডেন। কুৱেশ্যন নম্বৰ থ্ৰী, হেডকোৱাৰ্টাৰ অফ এল আই চি? এনচাৰটো হৈছে মুম্বাই। কুৱেশ্যন নম্বৰ ফ'ৰ, অল্ড নেম অফ ম্যানমাৰ ইজ? এনচাৰটো হৈছে বাৰ্মা। কুৱেশ্যন নম্বৰ ফাইভত, হাই কোৰ্ট বেনেড দ্য কেমিকেল ইউজ অফ লিড? ইয়াতে অপশ্যন আছে লিথিয়াম মাৰ্কিউৰী ইন ফায়াৰ ক্ৰেকাৰ্ছ। এনচাৰটো হৈছে অল অফ দ্য এবভ। ছয় নম্বৰ কুৱেশ্যনটো হৈছে, হু ইজ সুদৰ্শন পাটনায়ক? এনচাৰটো হৈছে চেণ্ট আৰ্টিষ্ট। সাত নম্বৰ কুৱেশ্যনটো হৈছে, উইচ ৰিভাৰ অফ ইণ্ডিয়া নন এজ চাংপো ইন টিবত? এনচাৰটো হৈছে ব্ৰহ্মপুত্ৰ। কুৱেশ্যন নম্বৰ এইট, চেয়াৰমেন অফ দ্য কমিটি অফ দ্য নিউ এডুকেশ্যন পলিচি 2019? এনচাৰটো হৈছে কে কস্তুৰী ৰঞ্জন। ফ্ৰেণ্ডছ, ন নম্বৰ কুৱেশ্যনটো হৈছে, এগেইনষ্ট উইচ টীম সুনীল গাভাস্কাৰ মেট হিজ ফাৰ্ষ্ট চেঞ্চুৰী? ইয়াতে এনচাৰটো হৈছে ৱেষ্ট ইণ্ডিজ 1971। কুৱেশ্যন নম্বৰ টেন হৈছে, হোৱেন পলাচি ৱাৰ ষ্টাৰ্ট? এনচাৰটো হৈছে 23 জুন 1757। কুৱেশ্যন নম্বৰ এলেভেন, গৌতম বুদ্ধ প্ৰথমে ক'ত ধৰ্ম প্ৰচাৰ কৰিছিল? এনচাৰটো হৈছে সাৰনাথ। কুৱেশ্যন নম্বৰ টুৱেল্ভ, হাউ মেনি কালাৰ্ছ ড'জ প্ৰিজিম হোৱেন এ হোৱাইট লাইট অৰ ছানলাইট ইজ পাৰ্ছ থ্ৰু ইট? এনচাৰটো হৈছে ছেভেন। কুৱেশ্যন নম্বৰ থাৰ্টিন, ফুল ফৰ্ম অফ এম এছ এম ই? ইয়াতে এনচাৰটো হৈছে মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ। তো ফ্ৰেণ্ডছ, মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ মোৰ ভিডিঅ'ৰ পৰা আপুনি ভাল উপকাৰ পাইছে। তো ফ্ৰেণ্ডছ, আৰু ভাল ভাল ইনফৰ্মেশ্যন পাবলৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব। কাৰণ মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনাৰ তাতে নটিফিকেশ্যন যাব। আপোনাৰ এটা লাইক আৰু কমেণ্ট শ্বেয়াৰত মোৰ বহুতো উৎসাহ যোগায় আগন্তুক ভিডিঅ' বনাবলৈ। তো ফ্ৰেণ্ডছ, মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।